পত্নীক কিয় মারিলা? ভাত নিদিয়াৰ কাৰণে। ভয়ংকৰ। ভাত নিদিয়াৰ বাবে স্বামীয়ে প্ৰাণ ললে পত্নীৰ। এইজন স্বামী শ্বাহজাহান আলী। ঘৰ সাজোৰ তিহিনাৰ ধৰণী পাবত। এইগৰাকী শ্বাহজাহানৰ পত্নী ৰিজুমা খাতুন। বিয়া হোৱা 5 বছৰমান হৈছিল। পত্নীৰ গৃহই অভিযোগ কৰা অনুসৰি বিয়াৰ পাছৰে পৰা পত্নীক চলাই আহিছে শাৰীৰিক মানসিক নিৰ্যাতন। কিন্তু সকলো সহ্য কৰি স্বামীৰ লগতেই আছিল পত্নী ৰিজুমা। কিন্তু বৃহস্পতিবাৰে সকলো সীমা পাৰ হৈ স্বামীক ভাত দিয়াৰ পলম হোৱাৰ বাবেই পত্নীক নৃশংসভাৱে হত্যা কৰে স্বামী শ্বাহজাহানে। নিজে বাড়ি খাব নোৱাৰা নেকি এনেকৈ কৈছে। তাৰপিছত আৰু অলপ ৰখিলোঁ, ৰখাতে কৈছে কি টেঙাত পাইছি তাৰমানে মোক আহি পেলাই আগতে তাৰমানে মাৰিছিল মোক, লগতে মোক হাতৰ কাঁহিও মাৰিছে, বহুত তাৰমানে আৰু অত্যাচাৰ কৰিছে। কি নাম তোমাৰ? শ্বাহজাহান আলী। কিহেৰে মাৰিলা তুমি? মৰৰে মাৰিছোঁ। কিমান দিনৰ পৰা মাৰপিট চলি আছিল দুয়োজনৰ মাজত? এতিয়া মোটামুটি মোৰ বিয়া যাবৰ দিন ধৰিয়ে কাজিয়া চলি আছে। কিহৰ কাৰণে কাজিয়া লাগে? এনে মানে আৰু সৰু সৰু কথা আৰু। তুমি পইচা দামী কৰিছিলা ন? মানে টকা পইচা খুজি আছিলা নেকি? নাই নাই, এইবিলাক নাই। সেইটোৱে কি ভাত নিদিয়াৰ কাৰণে? ভাত নিদিয়াৰ কাৰণে কথা তাৰমানে সহ্য নকৰে, মই কিবা এটা কথা ক'লে নুশুনে, মাৰি দিলা? অঁ, মাৰি দিলোঁ। স্বামী কিহৰ বিৰুদ্ধে ৰিজুমাৰ বায়েকৰ ভয়ংকৰ অভিযোগ? ঘটনাটো মানে কি হৈছে, সেইটো আজি যিটো মাৰ্ডাৰ হৈছে সেইটো মোৰ সৰু ভণ্টি হয়। সিহঁতে বহুত অত্যাচাৰ কৰে, ল'ৰাটো অত্যাচাৰ কৰে, মাকে সৰুৱাকে, তাৰপিছত ওচৰতে বায়েক আছে, বায়েক ভিনীয়েকো কৰে, চাৰিটা ভণ্টি বাইদেউ আছে ল'ৰাজনৰ, সেই চাৰিটাই তাৰমানে মিলি কেনে অত্যাচাৰ কৰে। লগত অলপ যদি কিবা সৰু সুৰা কাজিয়া হৈছে লগে লগে জীয়েকবিলাক খবৰ দিয়ে, গোটেইবিলাকে আহি তাক মাৰধৰ কৰে। কিবা বস্তু যদি এতিয়া সুৰাকৈ আহিব, আহি কেনে ক'ব চাব না, যদি কৈ চেনি নাই তেতিয়াহ'লেও লাগি যায় সিহঁতে, বেলেগ কিয় চেনি নাই, সিদিনা আনিছিলোঁ চেনিবিলাক কি হ'ল, এনেকৈ কৈ সৰু সুৰা কথাটো আৰু সিহঁতে তাৰমানে মাৰধৰ কৰে। ল'ৰাটো মাৰিব নাহাতে আগতে দেউতাকে আহে মাৰিবলৈ, ল'ৰাটোৰ আহি কেনে ইমান মাৰপিট কৰে, আগতে বহুত মাৰপিট কৰিছে, কৰিলে তাই আহিব নোৱাৰে, ভিতৰুৱা ৰাস্তা, গাড়ী মটৰ নচলে, আৰু কি কৰে, যিদিনা মাৰে তাইক সিদিনাখনে ভিতৰৰ পৰা তলা লগাই, বাহিৰৰ পৰা তলা লগাই থৈ দিয়ে তাইক, বাহিৰত ওলাব নেদে, ওচৰ চুবুৰীয়াৰ লগত কথা পাতিব নিদিয়ে, আৰু কোনো মানুহ সিহঁতৰ ঘৰত যাবও নিদিয়ে। এতিয়া আমিও যদি যাব খোজোঁ বাইদেউ হিচাপে, তাই কয় বাইদেউ আহক, আমি নাযাওঁ কিয়, হাহুৱাকৈ আমি গ'লে ইমান বেয়া বেয়াকৈ গালি দি থাকে, সেইকাৰণে আমি নাযাওঁ যে তাই সুখত থাকক, আমি নাযাওঁ, সেইবুলি আমাৰ ঘৰৰ মানুহো নাযায়, তাইকো আহিব নিদিয়ে। কিমান দিনৰ পৰা? কিমান দিনৰ মানে বিয়া হোৱা 3-4 মাহ ভালে গ'ল, তাৰপিছৰ পৰা এনেকৈ অলপ অলপকৈ অত্যাচাৰ কৰি আহে। আহিলে তাইক ক'লে আমি আৰু ভালদৰে কওঁ যে একো নহয়, পিছক লাগি ভাল হৈ যাব, এতিয়া বিয়া হৈছে যি, গতিকে অলপ সংসাৰ কৰিতো খাবই লাগিব, সংসাৰত অলপ থাকে এনেকুৱা, একো নহয় দিয়া, আমি এনেকৈ তাইক বুজাওঁ, তাই বুজাব কি হ'ব পিছত, নাই বেছিকৈ তাৰমানে সৰু সুৰা কথাটো সিহঁতে কাজিয়া কৰে। টকা পইচা দাবী কৰিছিল? টকা পইচা মানে এনেকুৱা, তাইক এতিয়া কাপোৰ লাগিল, সেই এনেতো যৌতুকখিনি আমি তাইক গোটেইখিনি দিছোঁ, দিবলগীয়া নাই, তথাপিতো তাইক যদি কাপোৰখিনিও লাগে, লাগিলে যদি খোজে কয় মাৰ ঘৰৰ পৰা আনি ল'বি, আমি কৈ দিম এতিয়াৰ পৰা কাপোৰ দিম নে এনেকৈ, আজি 4-5 বছৰ হ'ল, আমি বোলে এতিয়াও তাইক কাপোৰ দি থাকিব লাগে। মানে মেইনলি আপোনাৰ যৌতুকৰ কাৰণে মাৰপিট কৰে বা যৌতুকৰ কাৰণে, তাৰমানে কাপোৰখিনি লাগিলেও তাক যদি কয় মাৰ ঘৰৰ পৰা আনি ল'বি, আৰু শাহুৱাকো কয় বোলে বিয়া হ'বা আজি 3 বছৰ হৈছেহে, এতিয়াৰ পৰা মোৰ ল'ৰাই কিয় কাপোৰ দিব, তাৰমানে তাই যেতিয়া যায় তেতিয়া আমাৰ মাৰ ঘৰৰ পৰা তাইক কাপোৰ কানি চব দিয়ে। কি শুনিছোঁ আজি? আজি শুনিছোঁ তাৰমানে সেই ঘৰৰ আমাৰ ঘৰৰ পৰা ফোন কৰিছে যে এনেকুৱা এনেকুৱা তাই বোলে হেৰি তাইক বোলে মাৰিছে, আমাৰ সিহঁতৰ ঘৰৰ মানুহে আমাৰ ঘৰৰ মানুহক খবৰ দিয়া নাই, বেলেগ আমাৰ বাইদেউ আছে এই সৰু ভণ্টিক য'ত বিয়া দিছোঁ তাৰে ওচৰতে আমাৰ বাইদেউৰ ঘৰ আছে, বাইদেউৰ ওচৰৰ মানুহৰ আগত কৈছে, মানুহজনে যাই পেলাই কৈছে আমাৰ বাইদেউ আৰু মোক ফোন মাৰি কৈছে যে এনেকুৱা এনেকুৱা তাইক বোলে মাৰিছে, আমি ফোন মাৰিছোঁ ৰিচিভ কৰা নাই, তুমি কৰাছোঁ এনেকৈ কৈছে। তাৰপিছত মই মোৰ সৰু ভণ্টিৰ নম্বৰত ফোন মাৰিলোঁ, মাৰাতে সিহঁতৰ কোনোবাই ৰিচিভ কৰি কি কৈছে না, মই ক'লোঁ কি খবৰটো যে শুনিছোঁ হয়নে, সিহঁতে কয় অঁ হয়, মই বোলে কেনেকৈ মৰিল, কৈ কি বোলে নাই আমি কোনো নাছিলোঁ, চব ফুৰিব গৈছোঁ, আহি চাওঁ তাই মৰি আছে এনেকুৱাকৈ কৈ, সিহঁতৰ কোনে বা এতিয়া ফোনটো ৰিচিভ কৰিল, ভাগিনীয়েক সম্ভৱ মাতটো দি তেনেকুৱা লাগিছে। এতিয়া শুনিছোঁ ল'ৰাটোৱে মাৰিছে, তাৰ মাক দেউতাক ওচৰতে বায়েক আছে, বায়েক ভিনীয়েক ইহঁতে মাৰিছে লগ হৈ। ল'ৰাজনৰ নাম শ্বাহজাহান। বিয়া হ'ব কিমান বছৰ হৈছিল? বিয়া হ'ব 5 বছৰ। এতিয়া কথা হ'ল পিতৃগৃহত সকলো এৰি অহা এগৰাকী বোৱাৰী কিয় আপোন বুলি ভাবিব নোৱাৰে স্বামী গৃহৰ লোকে। শ্ৰমিক গৃহৈ বোৱাৰীগৰাকীক কিয় নিজৰ পৰিয়ালৰ সদস্য বুলি নাভাবে আৰু কিমানগৰাকী বোৱাৰীয়ে এনেকৈ প্ৰাণ হেৰুৱাব লাগিব, ইয়াৰ বাবে দোষী কোন? উত্তৰ আপোনালৈ এৰিলোঁ।
হাজুর পৰা বিকু মেধি, অসম লাইভ 24।